যদি তেওঁ আহিমেণ্ট কৰে আৰু যোনটো বিচাৰ ই হৈ থাকে মানে অনাৰবল কোৰ্টে যি বিচাৰে গ্ৰাউণ্ড খিনি চাব চাই চিতি কৰিব আৰু হয়তো তেওঁ এইটো কেছত ইয়াত কিছুমান কথা আছে আইন খুলি কথা আছে যেনেকুৱা আপোনাৰ হাই কোৰ্টে কৈছে কৈছে যে যিবিলাক নটিছ দিয়া হয় একদম প্ৰপাৰ টাইপ অফ নটিচ হাত হ'ব লাগিব ন'টিছখিনি আপোনাৰ এই খালী প্ৰিণ্টেড ফৰ্মত দিলে নহ'ব গোটেই ডিটেইলছত দিব লাগিব এই বিষয়ে সেইটো ডিটেইলছত দ্বিতীয়তে আমাৰ গুৱাহাটীৰ অনাৰবল হাই কোৰ্টেষাৰ কথা কৈছে যে ফ্ৰিকুৱেণ্টলি এৰেষ্ট কৰিব নোৱাৰে ফ্ৰিকেণ্টলি এইটো কেছত এইটো কেছত ওলোৱাৰ পিছত এইটো কেছত ধৰি সোমাই দিম এইটো কথা কৰিব নোৱাৰে সেইকাৰণে নোৱাৰে যে যদি আছে আপোনালোকে ডিটেইলছত ক'ৰ্টক জনাওক যে ইমানখিনি কেছ অল আছামত আছে অল আছামত এতিয়ালৈকে ইমান এটা কেছ আছে কিন্তু সেই বুলি যে আপুনি এইটো কেছত জামিন দিব আৰু লগে লগে বেলেগ কেছ এটাত ধৰি সোমাই দিব এই কথাটো আমাৰ অনাৰবল গুৱাহাটী হাই কোৰ্টে এখন জাজমেণ্টত দি চাগি এইবিলাক সম্ভৱ আমাৰ ক'ৰ্টে চালি জাৰি চাব তেওঁ যিহেতু ন্যায়াধীশ হয় চাব চাই চিতি তেওঁ তেওঁৰ অৰ্ডাৰটো দিব যোনপিনে যদি ফেভাৰেবল হৈ দিব আৰু নহ'লে যদি আপোনাৰ জুডিচিয়েল কাষ্টাডীত আকৌ পঠাব পাৰে বা ৰিমাণ্ডটো বিচাৰি দিবলৈ অঁ ৰিমাণ্ডত দিব পাৰে

চৰকাৰ আৰু প্ৰশাসক ছে এনেকুৱা এনেদৰে কৰিমগঞ্জৰ পৰা গুৱাহাটীৰ পৰা এজন বছৰত এজন বৃদ্ধ মানুহক কষ্ট দিয়াটো মানে মই ঠিক বুলি নাভোৱাৰো আৰু মই প্ৰশাসনৰ জুডিচিয়েল মেজিষ্ট্ৰেটৰ ওপৰত মোৰ আস্থা আছে মোৰ বিশ্বাস আছে ন্যায়ালয় মই আশা কৰো আদালতে মবুল ছাৰৰ ওপৰত ন্যায়টো কৰিব আৰু

হয় হয় যি কোনো পাৰে কিন্তু এইটো জুডিচিয়েল ওপৰত এইটো এজন ময়ো কব নোৱাৰো তেখেতৰ কিমান দিনৰ জলত থাকিব লাগিব আজি কৰিছে কোৰ্টে দিব ৰায় দিব আৰু কি হয় মই অনুৰোধ কৰো কিবা কিবি থাকিলে সেই হেৰি মানে গোটেইখিনি সমাধান কৰি আহিছো মোৰ নাম মহম্মদ আববাছো পঢ়াই যাম চি পি এছ পাটাৰকান্দি আছে চি পি এছ বদৰপুৰ আছে কাইৰ নেচা বেগম মোমেন্স কলেজ আছে এই অন প্ৰতিষ্ঠানসমূহ হল ই আৰ ডি এফৰ আণ্ডাৰত মহবুবুল ছাৰে এই প্ৰতিষ্ঠানসমূহ প্ৰতিষ্ঠা কৰিছে এইসমূহ প্ৰতিষ্ঠানত আপোনালোকে যদি যায় তেনেহলে আপোনালোকে গম পাব যে মেধাবী ছাত্ৰক বিনামূলীয়াকৈ শিক্ষা প্ৰদান কৰিছে যি সময়ত আছাম এডভান্তেজ নামৰ অনুষ্ঠান পাতি অসম চৰকাৰে যে যিসকল এণ্টাৰপ্ৰেন আছে আৰু অসমক আগুৱাই নিবলৈ চেষ্টা কৰিছে আৰু মহবুবুল হকে যিসময়ে অসমত প্ৰতিষ্ঠান এষ্টাব্লিছ কৰি যি সময় হেজাৰ হেজাৰ যুৱক যুৱক যুৱতীসকল শিক্ষিত নিবনুৱাসকলক কৰ্ম সংস্থাপন দিছে সেই সময়ত এজন এণ্টাৰপ্ৰেন সেই সেই সময়ে এজন শিক্ষাবিদ মহবুল হক ছাৰৰ দৰে এজন মানুহক চৰকাৰে এনেদৰে শাস্তি দিব নালাগে তেওঁ যদি অপৰাধ কৰে তেওঁ যদি আহ ভুল কাম কৰে তেনেহলে আইনে কব কি ধৰণৰ শাস্তি হ'ব কিন্তু মুখ্যমন্ত্ৰী তেওঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী তেওঁ মিডিয়াৰ সন্মুখত আহি যিদৰে কৈছে যে তেওঁ বহুদিন জেলত থাকিব তেওঁ এছ কেম ই আৰ ডি এফৰ আণ্ডাৰত কাম কৰিছো আমিও ই আৰ ডি এফৰ সকলো অনুষ্ঠানত প্ৰায় অনুষ্ঠানত আমন্ত্ৰণ পাই তেওঁ আহ ছাত্ৰ ছাত্ৰীসকলৰ লগত বহুত বাৰ মিলিত হৈছো আমাৰ আমাৰো ছাত্ৰ ছাত্ৰীসকল আছে বৰাক বৰাক উপত্যকাত তেওঁলোকক লৈ তেওঁলোকক ই আৰক্ষে সহায় পাইছে তেওঁলোকে শিকা পাইছে এটা এটা চক্ৰান্ত হব পাৰে ডাঙৰ চক্ৰান্ত হব পাৰে মহবুল হক্ৰান্ত কি কি কম এইটো কি চক্ৰান্ত হব পাৰে মহবুল হক ছাৰে এতিয়া নৰ্থ ইষ্টৰ নৰ্থ ইষ্টৰ ফাৰ্ষ্ট প্ৰাইভেট এটা ইউনিভাৰ্চিটি খুলিছে ফাৰ্ষ্ট মেডিকেল কলেজ খুলিছে তে হেজাৰ হেজাৰ যুৱক যুৱতীসকলক কৰ্ম সংস্থাপন দিছে হয়তো এজন মানুহৰ বা কিবা এজনৰ ব্যক্তিগত কোনো আক্ৰোশ তাকিব পাৰে কিন্তু মই ভাবো যে বৃহত্তৰ সমাজৰ কাৰণে অ তাকিব পাৰে তাকিব পাৰে কিদৰে তেওঁলি হক চাৰৰ ওপৰত এনেদৰে কথা পাতিছে মই মই অনুৰোধ জনাইছো চি এম ছাৰক তেওঁ আমাৰ ভাল মানুহ মহবু হক ছাৰ আমাক বহুত লাভ কৰিছে বৰাক উপত্যকাৰ হেজাৰ হেজাৰ ছাত্ৰ ছাত্ৰীসকল হেজাৰ হেজাৰ যুৱক যুৱতীসকলক মহবুল হক ছাৰে কৰ্ম সংস্থাপন দিছে যিসকলৰ মা দেউতা নাই তেওঁলোক যদি মাহবুল হক ছাৰৰ কাষত যায় তেওঁ তেওঁলোকক আশ্ৰয় দিছে মহবুল হক ছাৰে ছাৰক আপুনি মহবুল হক ছাৰক এনেদৰে শাস্তি দিব নালাগে আপুনি মহবুল হক ছাৰক এনেদৰে জেলত বঢ়াই থ'ব নালাগে আজি বৰাক উপত্যকাৰ সকলো ৰাইজে আৰু বৰাক উপত্যকাৰ ছাত্ৰ ছাত্ৰীসকলে কান্দিছে মহ হক ছাৰে কি অপ এনে অপৰাধ কৰিছে তেওঁক এবাৰ তেজপুৰ আনিব লাগে তেওঁক এবাৰ গুৱাহাটী আনিব লাগে তেওঁক জেলত ভৰাই ৰাখিব লাগে তেওঁ যে এজন শিক্ষিত মানুহজন ইউনিভাৰ্চিটিৰ শাস্তি দিব নালাগে মুকলি আকাশৰ উলিয়াই দিয়ক আমাৰ যেন ন্যায় ন্যায় মহ ন্যায় পাব আৰু আজি আমি হিমন্ত ছাৰক অনুৰোধ জনাইছো তেওঁক মুকলি আকাশৰ তললৈ দিয়ক আৰু ছাৰক হেল্প কৰক আমাৰ নাম গফুৰ খান আমি কৰিমগঞ্জৰ কৰিমগঞ্জৰ